তুমি যোনটো কথা কলে মানে খং উঠে এইবিলাক কথা কৈ মোৰ ভাল লাগে হয় নে ইয়েছ অলিম্পিকত সুইমিংত গোল্ড মেডেল পোৱা এটা হাঁহ আৰু গোটে ৰং বিৰংগী পিঠা দেখোন হে বঢ়িয়া তুমি সব কাম পাৰা হে আজিকালি বহুত বেছি দেৰি হ'ল আৰু কিবা কিবি আছিল আপোনালোকক দেখুৱাই নহ'ল যোৱা অনা মেলা বস্তুখিনি এইবিলাক ইমান বেছি ভালকে দেখুৱা হোৱা নাই কিন্তু আজি একদম মজাকে ভেঙা ঘৰটো যোনখিনি কালি কমপ্লিট হোৱা নাছিলে আজি কমপ্লিট কৰিব লাগিব লাগিছে মানে কামি কেইডাল বনাই লৈছো কামিকেইটা মাজে মাজে তাৰপিছত নৰাখিনি দি আৰু বান্ধি দিব লাগিব ধুনীয়াকে চ' এইফালে পিঠা চিঠা বনাই আছে কিবা কিবি পিঠা বনালো আধা আধি এই হাত দেখিছে নাই যোৰহাটলৈ বিয়া হৈছে এইটো যোৰহাটৰ মানুহ গোটেইখিনি ভিডিঅ' মাধ্যমে কৈ দিম আকৌ চব আহি পেলাই এইটো হেৰি বাকী যিয়ে নহওক আমাৰ ফালৰ পৰা সকলোকে উৰুকাৰ শুভেচ্ছা উৰুকাৰ শুভেচ্ছা থাকিলে উৰুকাৰ আকৌ ভোগালী বিহুৰ শুভেচ্ছা দিম উৰুকাৰ দিনা দিম উৰুকাক মানে আজি ভিডিঅ'টো কৰি আছো কাইলৈ কাইলৈ যাব সেইকাৰণে উৰুকাৰ শুভেচ্ছা সুমি এণ্ড সুবিৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো বঢ়িয়া তুমি সব কাম পাৰা হে আজিকালি গোটে ৰং বিৰংগী পিঠা দেখোন হে ৰং বিৰংগী বোলো ৰঙা বগা বিট কি গুৰি দিছা নেকি বিট মানে খোৱা সেই চালাড কৰা বিট হেৰি হৈ গল মোৰ পিছফালৰ যোনখন হেৰি দৰ্জা হেৰিখন বেৰখন লগাই একদম ফিটিং তিনিখন লগাব লাগিছে এতিয়া ভেলাঘৰ আমি এতিয়া বিহুৰ বজাৰ কৰিবলৈ যাম নমা বিহুৰ বজাৰ হন কি কিনিবা তুমি বেছি না সৰু সুৰা বস্তু কেইটামানে আছে দেখোন মেইনলি কেৰাহী এখন বজাৰবোৰ দেখিলেই কিবা চব ল ল লাগে এটা এটা বস্তু হয়নে মই কৈছো যে বজাৰবোৰ দেখিয়ে বজাৰবোৰ দেখিলে কিবা ল ল লাগে চব বস্তু লোৱা কি লাগে লোৱা দেখিছা মই তোমাক হেল্প কৰিছো কেৰাহীখন যে আনিছিলো এই অকমান কচু দিছো ভালকে মানে সেইটো ওলাই যাব কাৰণে হয়নে নহয় আৰু তুমি চাইড বেৰা তিনটা মানুহে লৈছো মানে মানে একদম ডাঙৰ মাছত আৰি মাছ বোলো আপুনি মোক 2 কেজিমান দি দিয়ক সেইটো আজি মই দিনতে খাই দিওঁ ডেকা দাহঁতক মাতি দিছো খানা খাই লৈ খাই দিওঁ দিনতে উৰুকা বুলি এই মাত্ৰ ওপৰত এই মাত্ৰ তলত গেছটো কি গেছটো কমিও আছে কিন্তু গেছটো নেপালো আজি দেওবাৰ
মানে গোটেই ভাজি চাজিখিনি ইয়াতে বনাব কি আছে তোমাৰ অলিম্পিকত সুইমিংত গোল্ড মেডেল পোৱা এটা হাঁহ আৰু তাৰপিছত ব্ৰহ্মপুত্ৰৰ পৰা পলাই অহা এটা বাহু একদম পুৰা আঠাযুক্ত বৰা চাউল তাৰপিছত আমাৰ আসাম ট্ৰেক্টৰটো থাকিবই আৰু মজাকে খাব লাগিব গাহৰি এখন কিলা ঘৰ সেই খুব ধুৱাইছে তলত পানী আছিলে নেকি নালাগে ভাতত যে আলুখিনি দিছিলা সিজিবলৈ সেইটো ইয়াত দি দিব পাৰিলা ন ইমান আলু নাখায় মানুহে এতিয়া মোক চুগাৰ হ'ব নেকি এনেকে ভাল নালাগে দেই আলুটো দিব লাগে ভাল লাগিল আলু দিলে কিমান মজা লাগিলেহেঁতেন তোমাৰ জোকাই থাকি ভাল লাগে সেইকাৰণে মই তোমাক কৈ থাকোঁ তুমি যোনটো কথা ক'লে মানে খং উঠে এইবিলাক কথা কৈ মোৰ ভাল লাগে ভেলাঘৰ কামটো কমপ্লিট কৰিব আছে আজিতো হৈ গল ফিতা হিমে ভিডিঅ'ত কৈও পালো যে কাইলৈ বাহু খাম বুলি বাহু পাওঁ নে নাপাওঁ কাইলৈ সেইটো এটা কথা পাম কেলে নাপাওঁ অ ৰাতিপুৱাই যাবা আৰ্লি ইন দা মৰ্ণিং যাব লাগিব খাই লোৱা আমি এতিয়া ভেলাঘৰটো আমাৰ এইফালে শ্বিফ্ট কৰিম বঢ়িয়াকে দাঙি দিছে চবেহে দিয়া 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 পাৰিবা পাৰিবা ইফালে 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 আইচ কি ধুনীয়া লাগিছে এইটো একদম কমপ্লিট হোৱাৰ পিছত ভেলাঘৰ টুৰ দিম ইফালেৰে আমি ইফালে আমি সোমাই যাওঁ এনেকৈ হাউলি পেলাই এইটো ধুনীয়াকৈ ধুনীয়াকৈ হেৰি কৰিব পাৰিছোঁ একদম থিয় হ'ব পাৰিছোঁ বিহু বুলি চলতা সেইদিনা চ' ফাইনেলি আমাৰ ভেলাঘৰটো কমপ্লিট হ'ল দেই কিবাকে একদম আৰু কৰিলোগৈ আৰু সৰু সুৰাকৈ বনাইছোঁ আৰু সৰু সুৰা নহয় মানে
কইলো আর কিবাকে আর তো তেনকে সবে মানে লগে ভাগে একলগে হেই কইলো তুমিও হেই গিলা কাটি দিলা কোন মই সবসে নাও কাম কইছ তো কাইলে এটা উরুকা আজি ভেলাগর কমপ্লিট তো কাইলে বাজার সাজার এবলা কইব লাগিব অফনি এই ভিডিও দিবলা উল্লা উল্লা কইছো আর এবলা কাইলে এখনি কিনিব পাওন না জান তো কিবা ট্রাই কইম আসলে মু মাস কিনা খোয়াত কেন কিনা মু বেশি ভাল লাগে মানে ভাল লাগে আজি এটু দেখি মই হেইটো এটা হল মানে মই মানে কিনি পেলে ভাল পাই এপিছে খাম কিন্তু সৰকে ডাঙৰ কিবা এটা লগে লাগে মানে ভাল লাগে আৰু বিহু দিনাখন চ' এতিয়া বহুত বেছি ভাগৰ লাগিছে ভাত চাত খালো একদম এতিয়া শুওঁ আৰু কাইলৈ সোনকালে উঠিব লাগিব আপোনালোকেও উৰুকাৰ আন্তৰিক শুভেচ্ছা যিহেতু আমি আজি ফিচিটো শ্বুট কৰিছোঁ আপুনিতো আপোনালোকেতো উৰুকাৰ দিনাখনে দেখিছে ভিডিঅ'টো সেইকাৰণে উৰুকাৰ উইচেছ আজিয়ে দি দিছোঁ চ' টিল দেন পিছ আউট।